নমস্কার, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। এডিআরই পরীক্ষা কেন্দ্র চেকিংৰ নামত মহিলা আৰক্ষীৰ বিৰুদ্ধে নিৰ্যাতন চলাৰ অভিযোগ এগৰাকী যুৱতীৰ। এডিআরই পরীক্ষার প্রার্থীগৰাকীয়ে সামাজিক মাধ্যমযোগে প্রকাশ করিলে নিজৰ ক্ষোভ। নলবাৰী জিলাৰ বেলচৰস্থিত শহীদ স্মৃতি সিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ পরীক্ষা কেন্দ্ৰত সংঘটিত হয় এই ঘটনা। অভিযোগ অনুসৰি চেকিংৰ নামত মহিলা আৰক্ষী জোৱানে শৰীৰৰ বিভিন্ন স্থানত ধাৰ দিছিল প্ৰাৰ্থীগৰাকীৰ। যুৱতী প্ৰাৰ্থীগৰাকী উত্থাপন কৰিছিল এই অভিযোগ, ভৱিষ্যতে যাতে এনে নহয় তাৰ বাবে মুখ্যমন্ত্ৰীক ব্যৱস্থা গ্ৰহণৰ আহ্বান। যুৱতীগৰাকীৰ এই অভিযোগৰ পিছতে আন এগৰাকী যুৱতীয়ে কৰিলে একেই অভিযোগ। যুৱতীগৰাকীৰ অভিযোগ যে তেনেকৈ চেকিং কৰিবলৈ অনুমতি দিয়া হৈছিল নেকি, অনাগত পৰীক্ষাবিলাকতো মহিলাই কাপোৰ খুলি নিজৰ যোগ্যতাৰ প্ৰমাণ দিব লাগিব নেকি বুলি প্ৰশ্ন। এডিআরই পরীক্ষার প্রার্থীগুলির এই অভিযোগের পিছতে তদন্ত ঘোষণা করলে আরক্ষী সঞ্চালক প্রধান জি পি সিংয়ে। নলবারী জেলার আয়ুক্তর ডিআইজিক তদন্তর নির্দেশ আরক্ষী সঞ্চালক প্রধানের। এডিআরই পরীক্ষার নামত পরীক্ষার্থীক হারাশাস্তি করা যুবতীগুলির অভিযোগের পিছতে প্রতিক্রিয়া প্রকাশ করেছে আসোর সভাপতি উৎপল শর্মায়। অসাধু উপায় রোধর নামত অসাধু স্পর্শ হব নালাগে বলে প্রতিক্রিয়া প্রকাশ। এ এম সি এইচত স্বাস্থ্য পরীক্ষা করা হয় সুমিত তার্কিক আর অম্লান বরার। দেওবারে নিশা নিয়মীয়া স্বাস্থ্য পরীক্ষা করালে তিনি অভিযুক্তর। স্বাস্থ্য পরীক্ষার অন্তত পুনের ডিব্রুগড় সদর থানালে নিয়া হয় তিনিওকে। মঙ্গলবারের দিনট বিশাল ফুকনের গোচর এক লক্ষণীয় দিন। মঙ্গলবারে দ্বিতীয়বারলে ন্যায়ালয়ত হাজির করা হব চারি অভিযুক্তক। বিশালর অনলাইন ট্রেডিং স্ক্যাম গোচরত বর্তমানলকে গ্রেপ্তার হওয়া বিশাল ফুকন, সুমি বরা, তার্কিক বরার অম্লান বরাক হাজির করা হব আদালতত। মঙ্গলবারে আরক্ষীর জিম্মার মেয়াদ উকলিব। সুমিত তার্কিক আর অম্লানর 7 সেপ্টেম্বরত জেললে প্রেরণ করা হয়েছিল বিশাল ফুকনক। লক্ষণীয়ভাবে মঙ্গলবারে চারি অভিযুক্তর একটা দিনতে ন্যায়ালয়ত হব শুনানি। পোহরলে আহিছে ডিবি স্টক ব্রোকিংয়ের স্বত্বাধিকারী পলাতক মহাপ্রবঞ্চক দীপাঙ্কর বর্মনের একটা ভিডিও। অত্যাধুনিক কার্যালয়ত বহি টাকা গণনা করে থাকার ভিডিও ভাইরাল। কার্যালয় টেবুল চকীত দমে দমে পড়ে আছে টাকার বান্ডিল। দুধনৈত মহায়েকর কামনা বলি হল ভাগিনীয়েক। 50 উর্ধর দীপক দাস নামের লোকজনে যৌন আতিশয্য চলালে এগারী 14 বছরীয় কিশোরী। এই সন্দর্ভত পরিয়ালকে আরক্ষী থানাত এজাহার দাখিল করার পাছতে পলাতক হয়ে আছে অভিযুক্ত। মরিগাঁওর ময়দাবাড়ী ড্রাগস আসক্ত চুরর সন্ত্রাস অব্যাহত। ময়দাবাড়ী আরক্ষীর নাকর তলেদি নিতো সংঘটিত হয়েছে চুরিকাণ্ডর ঘটনা। ড্রাগস আসক্ত চুরে চুরিকাণ্ড সংঘটিত করে চুরি সামগ্রী বিক্রি করে আহিছে ড্রাগস সরবরাহকারীক। দেওবারে চুকুরর সহযোগী মুস্তাফা আহমেদ নামের আনটো চোরক রাইজে ধরে গতায় দিছিল ময়রাবাড়ী আরক্ষী। কেতিয়াও পলাতক ড্রাগস আসক্ত চোরর গ্যাংটোর মাস্টার মাইন্ড চোর গাজী। কলিয়াবরত অব্যাহত আছে গরু চোরর ত্রাস। নিশা হলে গরু চোরে গোহালির পৰা লৈ যায় গরু। দেওবারে নিশাও সতিয়ালত চোরে গোহালি উদং করে লৈ গল 5টাকৈ গোধন। সতিয়ালর রুদ্র শইকীয়ার ঘরের পৰা 3টাকৈ গরু চুরি করলে চোরে। কলিয়াবরৰ সতিয়ালৰ প্রতিভা শইকীয়া নামৰ মহিলাগৰাকীৰ ঘৰৰ পৰা 2টা গৰু চুৰি কৰি নিয়ে গৰু চোৰে। গৰু চোৰৰ সন্ত্ৰাস ৰোধ কৰিবলৈ প্ৰশাসনক আহ্বান স্থানীয় ৰাইজৰ। মহানগৰী বশিষ্ঠৰ পৰা চুৰি ট্ৰেভেলাৰ বাহন নাগালেণ্ডৰ কহিমাত উদ্ধাৰ। এই বাহনখনৰ চুৰিত অভিযুক্ত বিকাশ দাসক গ্ৰেপ্তাৰ। 13 ছেপ্টেম্বৰত বশিষ্ঠৰ পৰা চুৰি হৈছিল বাহনখন। এই সন্দৰ্ভত বশিষ্ঠ থানাত গোচৰ ৰুজু হোৱাৰ পাছতেই আৰক্ষী অভিযান চলাই উদ্ধাৰ কৰে চুৰি বাহনখন। আজাৰ আৰক্ষীৰ অভিযানত কেঁকুসাপ সৰবৰাহকাৰী পিতৃ পুত্ৰক গ্ৰেপ্তাৰ। 3ডাল মৃত কেঁকুসাপসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আজাৰা দক্ষিণ মিৰ্জাপুৰৰ শ্বাহিদ আলী নামৰ আৰু তেওঁৰ পুত্ৰ আৰমান আলী। 2 পিতৃ পুত্ৰই বকৰ পৰা আনিছিল কেঁকুসাপকেইডাল। পাছত আজাৰা আৰক্ষীয়ে এই সন্দৰ্ভত পশ্চিম সংমণ্ডলৰ ৰাণী বন বিভাগৰ লোকক অৱগত কৰে। দেওবাৰে নিশাই ৰাণী বন বিভাগৰ লোক আজাৰা আৰক্ষী থানাত উপস্থিত হৈ মৃত কেঁকুসাপকেইডাল চমজি লোৱাৰ লগতে 2 সৰবৰাহকাৰীকো নিজৰ জিম্মাত লয়। নগাঁৱৰ সামগ্ৰীত অবৈধভাৱে তেলৰ বেহা চলোৱা দুজনক আটক। আমনিত একাধিক ট্ৰাকৰ পৰা আহৰণ কৰা তেল অবৈধভাৱে মজুত কৰি বিক্ৰী কৰাৰ অভিযোগত সঞ্জয় আৰু ৰোশন নামৰ লোক দুজনক আটক আৰক্ষীৰ। নিশা আৰক্ষীয়ে এখন বলেৰো, পিক আপ আৰু মিনি ট্ৰাকৰ পৰা প্ৰায় 80 লিটাৰ তেল জব্দ কৰে। ৰাজ্যত নতুন নতুন কৌশলেৰে প্ৰবঞ্চকে মেলিছে প্ৰবঞ্চনাৰ জাল। সৰুপথাৰত ভুৱা আৰক্ষী পৰিদৰ্শকে লুটিলে নগদ 7 লাখ টকা। চুপাৰী বিক্ৰীৰ প্ৰতিশ্ৰুতিৰে প্ৰবঞ্চক ইন্তাজ খানে নগাঁও জিলাৰ চুপাৰী ব্যৱসায়ী রহমত আলী আর রাবানা আলমক প্রবঞ্চনা করে। মরিগর পথ দুর্ঘটনাত আহত যুব চিকিৎসকর চিকিৎসাধীন অবস্থাত মৃত্যু। সাবুকধরা রাজ্যিক চিকিৎসালয়ত কর্মরত আছিল ডাক্তর শুভজিৎ বরা নামৰ চিকিৎসকগৰাকী। ডাক্তর শুভজিতর ঘর মরিগাঁওর বরঙাবাড়ীত। কর্মস্থলীর পৰা ঘৰলৈ আহি থকার পথত এক দুর্ঘটনা সংঘটিত হয়। চিকিৎসকজনের করুণ মৃত্যু। বিজেপিৰ দিনত সিন্ডিকেট বাঢ়ি যোৱা বুলি গৌৰৱ গগৈয়ে কৰা মন্তব্যক লৈ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ প্ৰতিক্ৰিয়া। কংগ্ৰেছ এতিয়া দিশহাৰা হৈছে আৰু হীনমান্যতাত ভোগী কত কি কয় তাৰ হিচাপ নোহোৱা হৈছে বুলিও কয় বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে।
আদিবাসীক জনজাতিকরণ দিয়ার পক্ষত অসম বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ঢেকিয়াজুলির ঐতিহাসিক আদিবাসী শান্তি চুক্তির দুবছরীয় বর্ষপতি অনুষ্ঠানত অংশ লৈ অসমৰ আদিবাসী সকল জনজাতিকরণ হওয়াটো বুলি বিচাৰো বুলি কয় বিধানসভার অধ্যক্ষগৰাকীয়ে। কলিয়াবৰত এতিয়াও বন বিভাগৰ জালত পৰা নাই বন ৰজা, ঘনে ঘনে চুং সলনি কৰিছে বন ৰজাই, তিনিদিন ধৰি অন্তৰ্ধান বন ৰজা। বিগত তিনিদিনে কামাখ্যা গাঁও, সোণাৰী গাঁও, কলিয়াবৰ চাহ বাগিচাত বন বিভাগে প্ৰত্যক্ষ কৰা নাই এটাও ঢেকীয়াপতীয়া বাঘ। বন ৰজাৰ গতিবিধি নিৰীক্ষণৰ বাবে স্থাপন কৰা নটাকৈ চেন্সৰ কেমেৰাৰ স্থান সঘনাই সলনি কৰিছে যদিও কেমেৰাত আবদ্ধ হোৱা নাই বাঘৰ গতিবিধি। কামাখ্যা গাঁৱত স্থাপন কৰা পিঞ্জৰাত ছয় দিনে বন্দী নহল বন ৰজা। বন বিভাগে দিনে নিশাই নিয়মিত টহল ব্যৱস্থা কৰিছে বাঘৰ বিচৰণস্থলীত। মৰিয়নীত অথলে গল কৃষকৰ হাড় ভগা পৰিশ্ৰম। বন্যহস্তীয়ে খাই তহিলং কৰিলে সেউজীয়া ধাননি পথাৰ। গিবন অভয়াৰণ্যৰ পৰা দেওবাৰে নিশা খাদ্যৰ সন্ধানত ওলাই অহা বন্যহস্তীয়ে জাকে মৰিয়নী নকছাৰী তিৰুৱাল ভেটা পথাৰত চলালে উপদ্ৰৱ। হাজো বিধানসভা সমষ্টিৰ অন্তৰ্গত হীৰাজনী বুল্লুত সংযোগী পথৰ দুৰৱস্থা। হীৰাজনী গাঁৱৰ অঞ্চলটোত পথ চোৱাৰ বৃহৎ অংশ বছৰৰ ছমাহে পানী ভৰি থকাৰ ফলত এই অঞ্চলটোলৈ এতিয়া নহা হৈছে আন ঠাইৰ লোক। পথটো মেৰামতিৰ ক্ষেত্ৰত জনপ্ৰতিনিধিয়ে গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ। গোৱালপাৰা জলেশ্বৰত ভয়ংকৰ অগ্নিকাণ্ড, জুইত সম্পূৰ্ণৰূপে ভস্মীভূত দুখনকৈ যাত্ৰীবাহী বাছ। ভয়াৱহ অগ্নিকাণ্ডৰ পৰা কথমপি ৰক্ষা পৰিল কেইবাখনো দোকান। দেওবাৰী নিশা জলেশ্বৰ বজাৰৰ বাছ আস্থানত ৰখাই থোৱা বাছৰ পৰা এই অগ্নিকাণ্ডৰ সূত্ৰপাত। কাজিৰঙা পৰ্যটন নৱতম সংযোজন। 2 অক্টোবৰৰ পৰা কাজিৰঙাত পৰ্যটকৰ বাবে মুকলি হ'ব আকৰ্ষণীয় ভিনটেজ কাৰ চাফাৰী। জীপ চাফাৰী, হাতী চাফাৰী, নাও চাফাৰী কৰাৰ পিছত এতিয়া পৰ্যটকে লাভ কৰিব এসময়ৰ আভিজাত্য আৱেগস্বৰূপ ভিনটেজ কাৰত সাইট সিন করার বিশেষ মাদকতা। গুৱাহাটীৰ অভিযন্তা পিকলু ডেকাৰ একক প্ৰচেষ্টাত কাজিৰঙাত আগন্তুক পৰ্যটন বৰ্ষৰ আৰম্ভণিতে আৰম্ভ হ'ব ভিনটেজ কাৰৰ এই যাত্ৰা। ইতিমধ্যে কাজিৰঙাৰ গেলেকীত বৰ্তমান যুদ্ধকালীন প্ৰস্তুতিৰে নিৰ্মাণ কৰা হৈছে ভিনটেজ কাৰ শ্ব'ৰুম। জটিল ৰোগত আক্ৰান্ত ৰঙিয়াৰ 1 নম্বৰ হছঙৰ আৰ্থিকভাৱে দুৰ্বল এগৰাকী কিশোৰ। দিনে নিশাই পৰ্যাপ্ত চিকিৎসাৰ অভাৱত জীৱন মৃত্যুৰে যুঁজিছে নয়নজ্যোতি দাস নামৰ কিশোৰীয়ে। আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে কিশোৰটিৰ চিকিৎসাৰ বাবে কৰিব পৰা নাই বিশেষ ব্যৱস্থা। বাক্সাৰ ভাৰত ভূটান সীমান্তত বন সুৰক্ষাত ব্ৰতী এজাক যুৱক যুৱতী। হাতী মানুহৰ সংঘাত ৰোধৰ লগতে গছপুলি ৰোপণেৰে চিৰ সেউজ কৰি ৰাখিছে ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চল। ইতিমধ্যে স্বেচ্ছাসেৱী সংগঠনৰ তৎপৰতাত ৰোপণ কৰা হৈছে কেইবালক্ষাধিক গছপুলি। জাগীৰোড আৰক্ষী থানাৰ অন্তৰ্গত বৃহত্তৰ ডোঙাপুৰী অঞ্চলত দিনক দিনে বৃদ্ধি পাইছে ড্ৰাগছ, মদ, ভাং, জুৱা আদিৰ পয়োভৰ। এই অসামাজিক কাৰ্যকলাপ বন্ধ কৰাৰ দাবীত বৃহত্তৰ ডোঙাপুৰী আঞ্চলিক নাগৰিক সমিতিৰ বৈঠকত ড্ৰাগছ, মদ, ভাং আৰু তীৰৰ বিৰুদ্ধে উলিওৱা হয় সমদল। হাইলাকান্দিত ঈদে মিলাদুনবী উদযাপন। হজৰত মহম্মদৰ জন্মদিন উপলক্ষে সোমবাৰে হাইলাকান্দিৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলে শান্তিৰ বাণীৰে হাইলাকান্দি বাছ ষ্টেণ্ডৰ পৰা আৰম্ভ কৰি সমগ্ৰ চহৰখনতে এক শান্তি সমদল বাহিৰ কৰে। মঙলবাৰে বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা। শিৱসাগৰৰ গণপতিৰ উমা শিল্পালয়ৰ খনিকৰসকলে বিশ্বকৰ্মা পূজাৰ বাবে নিৰ্মাণ কৰিছে 80টাৰো অধিক মৃন্ময় প্ৰতিমা। ৰং তুলিকাৰ লগতে সুন্দৰকৈ সাজ সজ্জা পিন্ধাই সজাই পৰাই তোলা হৈছে মৃন্ময় মূৰ্তিসমূহ। মঙলবাৰে বিশ্বকৰ্মা পূজা। পূজা উপলক্ষে ৰং বিৰঙী ফুলৰ মালাৰে ভৰি পৰিছে কলাইগাঁৱৰ বিপণীসমূহ। 10 টকাৰ পৰা 200 টকালৈ বিভিন্ন ৰং বিৰঙৰ ফুলৰ মালা উপলব্ধ হৈছে দোকানসমূহত। বিশ্ব খনিকৰ শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা। বোকাখাটৰ কুৰুৱাবাহী তিনিআলিত থকা মা মনসা শিল্পালয়ৰ মৃৎশিল্পীসকলে প্ৰস্তুত কৰিছে বিশ্বকৰ্মাৰ প্ৰতিমূৰ্তি। প্ৰায় 150টা মৃৎমূৰ্তি নিৰ্মাণ কৰিছে কুৰুৱাবাহী তিনিআলিৰ মানিকপালে। বিশ্বকৰ্মা পূজা উপলক্ষে মঙলবাৰে বিশ্বকৰ্মা শিল্পালয়ত শতাধিক মূৰ্তি সাজু কৰিছে মৃৎশিল্পীসকলে। প্ৰতি বছৰৰ দৰে এই বছৰো মৃৎশিল্পীসকলে বিভিন্ন আকাৰৰ মূৰ্তি সাজু কৰিছে। গহপুৰৰ বিপণীসমূহত বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজাৰ বাবে বিবিধ ফুলৰ মালা বিশ্বকৰ্মাৰ ফটোৰে ভৰি পৰিছে। মঙলবাৰে সকলোৱে উদযাপন কৰিব বিশ্বকৰ্মা পূজা। সেই উপলক্ষে পূজাৰ সামগ্ৰীৰ লগতে মালা, ফটো আদি ক্ৰয় কৰিবলৈ বিপণীসমূহত গ্ৰাহকৰ সমাগম দেখিবলৈ পোৱা হৈছে। ৰঙাপুৰা সমষ্টিৰ ঘোঁৰামাৰীত দ্বিতীয় বাৰ্ষিক প্ৰয়াত ৰাজেন বৰঠাকুৰ সোঁৱৰণী ফুটবল প্ৰতিযোগিতাৰ শুভাৰম্ভণি। ৰঙাপুৰা সমষ্টিৰ ভিত্তিত অনুষ্ঠিত ফুটবল এই প্ৰতিযোগিতাত এইবাৰ 22টাকৈ দলৰ অংশগ্ৰহণ। দ্বিতীয়বাৰৰ বাবে ডনাল্ড ট্ৰাম্পক হত্যাৰ চেষ্টা। ফ্লৰিডাৰ ৱেষ্ট পাম বীচত গল্ফ খেলি থকা ট্ৰাম্পলৈ AK ছিৰিজৰ ৰাইফলেৰে গুলীওৱাৰ চেষ্টা। দুৰ্বৃত্তৰ FBIয়ে গ্ৰেপ্তাৰ কৰিছে দুৰ্বৃত্তটোক। ট্ৰাম্প এতিয়া সুৰক্ষিত বুলি প্ৰকাশ আমেৰিকাৰ নিৰাপত্তা তথা তদন্তকাৰী সংস্থাটোৱে।
17 সেপ্টেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপজাত দিন উপলক্ষে তামিলনাডুৰ এগৰাকী স্কুলীয়া ছাত্ৰীৰ অভিনৱ প্ৰচেষ্টা 12 ঘণ্টা ধৰি শস্য আৰু মচুৰ দাইলেৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতিকৃতি তৈয়াৰ কৰিছে প্ৰেছলি ছেকিনা নামৰ ছাত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপজাত দিনৰ পূৰ্বে গুজৰাটৰ সুৰাটত দেখিবলৈ পোৱা হল অভিনৱ ডিস্কাউণ্ট অটো ৰিক্সা দোকান আৰু শ্বপিং মলসমূহত 17 ছেপ্টেম্বৰত মোদীৰ উপজাত দিন উপলক্ষে বিশেষ ৰেহাই দিয়া পোষ্টাৰ দেখিবলৈ পোৱা হৈছে চীনৰ দিনৰ ভাগত দৈগ্ৰুং চাহ বাগিচাৰ আশ্ৰয় লৈ সন্ধিয়া হোৱাৰ লগে লগে গাঁওসমূহত বন্য হস্তী জাকে প্ৰৱেশ কৰি ঘৰ বাৰী তহিলং কৰে যাৰ বাবে এতিয়া আৱাসিক অঞ্চলসমূহত হাতীৰ উপদ্ৰৱৰ বাবে আতংকত দিন পাৰ কৰিবলগীয়া হৈছে লোকসকলে সমাগত বিশ্বকৰ্মা পূজা উপলক্ষে শিৱসাগৰত মৃৎশিল্পীসকলে মৃন্ময় মূৰ্তি দিছে অন্তিম পৰশ শিৱসাগৰৰ গণপতিৰ উমা শিল্পালয়ৰ খনিকৰসকলে এইবাৰ বিশ্বকৰ্মা পূজাৰ বাবে নিৰ্মাণ কৰিছে 80টাৰো অধিক মৃন্ময় প্ৰতিমা গোৱালপাৰা মহাবিদ্যালয়ত ৰেডিঅ' গোৱালপাৰা 89.6 FM মুকলি শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱাই আনুষ্ঠানিকভাৱে মুকলি কৰে অসমৰ মহাবিদ্যালয়ৰ প্ৰথমটো অনাতাঁৰ কেন্দ্ৰ মহাবিদ্যালয়খনৰ অধ্যক্ষ ডাক্তৰ সুভাষ বৰ্মনৰ চিন্তাধাৰাৰে স্থাপন হ'ল এই অনাতাঁৰ কেন্দ্ৰটো চৰাইদেউ জিলাৰ চাৰিমুঠীয়া গোসাঁই হাবি অঞ্চলত কৰম পূজা উদযাপন অঞ্চলটোৰ কিৰণ বাগতি নামৰ লোকজনৰ ঘৰত আয়োজন কৰা কৰম পূজাত অঞ্চলটোৰ বহু লোকৰ অংশগ্ৰহণ ভাদ মাহৰ শুক্লা একাদশী তিথিত উদযাপন কৰা হয় এই কৰম পূজা কলিয়াবৰৰ চাহ বাগিচাত ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ সমান্তৰালকৈ এতিয়া বনৰীয়া মহৰ বিচৰণত সন্ত্ৰাসিত বাগিচাবাসী অঞ্চলটোত দুটাকৈ বনৰীয়া মহৰ অৱস্থানত ভয় শংকাৰ মাজত কাম কৰিবলগীয়া হৈছে কলিয়াবৰ চাহ বাগিচাৰ শ্ৰমিকে পোৱালীসহ এজনী প্ৰকাণ্ড মহে বিচৰণ কৰি আছে কলিয়াবৰ চাহ বাগিচাত মানুহ দেখিলে চোঁচা লয় প্ৰকাণ্ড মহজনীয়ে কাজিৰঙাৰ পৰা আহি বিগত প্ৰায় দুমাহে কলিয়াবৰ চাহ বাগিচাৰ আশে পাশে বিচৰণ কৰি আছে বনৰীয়া মহ দুটাই বিগত 8 বছৰে সম্পূৰ্ণ নহ'ল কলিয়াবৰ তিনিআলিত উৰণ সেতু নিৰ্মাণ কাৰ্য কলিয়াবৰ তিনিআলিৰ মাজেৰে পাৰ হৈ যোৱা ব্যস্ত ৰাজপথছোৱাত 4-লেনযুক্ত ঘাইপথ নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে যদিও লেহেমীয়া গতিৰে চলিছে কলিয়াবৰ তিনিআলিৰ উৰণ সেতুৰ নিৰ্মাণ কাৰ্য স্থানীয় ৰাইজৰ অভাৱ অভিযোগ দাবীসমূহৰ প্ৰতি যেন গুৰুত্ব নাই NHIDCL তথা জিলা প্ৰশাসনত কলিয়াবৰ তিনিআলিত নিৰ্মাণ কৰা নাই সেৱাপথ নলা নৰ্দমা যাৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছে পথচাৰীকে ধৰি ৰাইজে কলিয়াবৰত বিজ্ঞান ভাৰতীৰ সহযোগত ইছৰোৰ স্পেচ অন হুইল আঁচনিৰ অধীনত ছাত্ৰ ছাত্ৰীৰ মাজত বিজ্ঞান মানসিকতাৰ ওপৰত মত বিনিময় অনুষ্ঠান জামুগুৰিহাটত টুপিয়াত কৰম উৎসৱ উদযাপন জামুগুৰিহাটত টুপিয়াৰ পাঁচগাঁও সামূহিক ভৱন প্ৰাংগণত অনুষ্ঠিত হয় প্ৰথম বাৰ্ষিক কৰম পূজা গোলাঘাটৰ পুৰা জংঘল আৰু প্ৰজাবস্তি গাঁৱত ৰাইজৰ বুদ্ধিগত পালন কৰা হয় কৰম উৎসৱ পৰম্পৰা অনুসৰি মাংগলিক নীতি নিয়মৰ মাজেৰে এই উৎসৱ পালন কৰা হয় সমাগত বিশ্বকৰ্মা পূজাক লৈ মৃৎশিল্পীৰ ব্যস্ততা গোৱালপাৰাৰ দুৰ্গা মন্দিৰৰ মনোৰঞ্জন পালে মৃন্ময় মূৰ্তি তৈয়াৰ কৰা কাৰখানাত দিনে নিশাই বিশ্বকৰ্মাৰ মূৰ্তি নিৰ্মাণ কৰাত ব্যস্ত মঙলবাৰে বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মৃৎশিল্পীসকল ব্যস্ত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে কামৰূপ জিলাৰ বাইহাটা চাৰিআলিৰ বাৰীগাঁৱত মৃৎশিল্পী ৰাহুল শৰ্মাই বিশ্বকৰ্মাৰ প্ৰতিমাত শেষ বৰফ দিয়াত ব্যস্ত হৈছে ৰাজ্যৰ সমান্তৰালকৈ নগাঁৱৰ কঠীয়াতলীৰ ৰেংবেং চাহ বাগিচাত ৰাইজৰ সহযোগত পালন কৰা হয় কৰম উৎসৱ বিশ্বকৰ্মা পূজালৈ এতিয়া তামোলপুৰ মৃৎশিল্পীসকলৰ ব্যস্ততা কুমাৰীকটাৰ পালবস্তিৰ মৃৎশিল্পীসকলে প্ৰতি বছৰে পূজাৰ বতৰত ভীষণ ব্যস্ত হৈ পৰে ৰঙিয়াত শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজাৰ সোণালী জয়ন্তী উৎসৱ উদযাপন তিনিদিনীয়া কাৰ্যসূচীৰে ৰঙিয়াৰ বাৰুৱাৰী শ্ৰী শ্ৰী বিশ্বকৰ্মা মন্দিৰত উদযাপন কৰা হৈছে সোণালী জয়ন্তী উৎসৱ শ্ৰী শ্ৰী বিশ্বকৰ্মা মন্দিৰটোৰ সোণালী জয়ন্তী উৎসৱ উপলক্ষে ৰঙিয়াত উখল মাখল পৰিৱেশ দেওবাৰে ৰঙিয়া সমষ্টিৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই পতাকা উত্তোলন কৰে ভাদ মাহৰ শেষৰটো দেওবাৰে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত লাখ লাখ দৰ্শনাৰ্থীৰ ভিৰ পবিত্ৰ ভাদ মাহত এগচি বন্তি জ্বলাই নেদেখাজনৰ ওচৰত সেৱা জনালে ভক্তসকলে ধেমাজিৰ এগৰাকী কণমানি শিশুৱে লিখি উলিয়াইছে দ্য এণ্ড নামৰ এখন উপন্যাস শনিবাৰে ধেমাজি প্ৰেছ ক্লাবত ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ উদীপ্ত লেখন গগৈয়ে লিখা দ্য এণ্ড নামৰ উপন্যাসখন উন্মোচন কৰে ডক্টৰ বনজিৎ ভট্টই কামৰূপ জিলাৰ কমলপুৰ ক্লাবৰ উদ্যোগত অনুষ্ঠিত হয় কামিনীকান্ত মালী সোঁৱৰণী প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতা এই প্ৰতিযোগিতাত কেতেকীবাৰী জ্ঞানদা সংঘই 4-0 গ'লৰ ব্যৱধানত নলবাৰী ফুটবল দলটো পৰাস্ত কৰি ছেমি ফাইনেলত প্ৰৱেশ কৰে কিশোৰ ফুটবলাৰক যৌন নিৰ্যাতন চলোৱা প্ৰশিক্ষকক গ্ৰেপ্তাৰ ডুমডুমা আৰক্ষীক গ্ৰেপ্তাৰ কৰে বিতৰ্কিত ৰঞ্জন বৰ্মনক ফুটবল প্ৰশিক্ষক ৰঞ্জন বৰ্মনৰ বিৰুদ্ধে ফুটবলৰ প্ৰশিক্ষণ গ্ৰহণ কৰিবলৈ অহা কিশোৰক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন 22 ছেপ্টেম্বৰত ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব অসম অলিম্পিক সন্থাৰ নিৰ্বাচন নিৰ্বাচনৰ ভোটযুদ্ধত অৱতীৰ্ণ হৈছে শাসকীয় বিজেপি দলৰ 13 গৰাকী বিধায়ক বিজেপি দলৰ বিধায়কে নিজৰ বিধায়কৰ বিৰুদ্ধে বেলট যুদ্ধত অৱতীৰ্ণ হোৱাক লৈ ৰাজ্যজুৰি অব্যাহত প্ৰতিক্ৰিয়া
অসম অলিম্পিক সন্থা নির্বাচনত খেলুৱৈ গুৰুত্বহীন কৰি শাসকীয় ৰাজনৈতিক নেতাৰে ভৰি পৰাত খুব প্ৰকাশ কৰিছে এছিয়ান গেমছৰ ভাৰতীয় দলৰ খেলুৱৈ তৈবন নেছাই ইফালে 22 ছেপ্টেম্বৰৰ সভাৰ বাবে প্ৰায় 250 গৰাকী প্ৰতিনিধিক আদৰিবলৈ সাজু হৈছে ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থা জম্মু কাশ্মীৰৰ নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ দিন সমাগত 18 ছেপ্টেম্বৰত জম্মু কাশ্মীৰৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ 25 ছেপ্টেম্বৰ আৰু 1 অক্টোবৰত ক্ৰমে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ত হ'ব ভোটগ্ৰহণ সমাগত নিৰ্বাচনৰ বাবে জম্মু কাশ্মীৰত প্ৰিজাইডিং বিষয়া আৰু পলিং বিষয়াসকলক ইভিএম মেচিনৰ প্ৰশিক্ষণ প্ৰদান আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক গ্ৰেপ্তাৰ চিকিৎসালয়খনত সংঘটিত কনিষ্ঠ চিকিৎসক হত্যা ধৰ্ষণৰ গোচৰত আৰক্ষীক বহু পলমকৈ দিয়া অভিযোগত চিবিআই শনিবাৰে বিয়লি সন্দীপ ঘোষক গ্ৰেপ্তাৰ কৰে আনহাতে ঘটনা সাক্ষ্য প্ৰমাণ নষ্ট কৰাৰ অভিযোগত কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে এজন আৰক্ষী বিষয়াকো গ্ৰেপ্তাৰ কৰে অভিজিৎ মণ্ডলৰ লগতে কলকাতা আৰু দুজন আৰক্ষী বিষয়া চিবিআই নিৰীক্ষণত আছে আৰ্জিকৰ হাস্পতালত 9 আগষ্টত সংঘটিত ঘটনাক লৈ পশ্চিমবংগৰ লগতে সমগ্ৰ দেশত অব্যাহত আছে প্ৰতিবাদ কলকাতাত অব্যাহত কনিষ্ঠ চিকিৎসকৰ প্ৰতিবাদ আৰ্জিকৰ মেডিকেল কলেজ এণ্ড হাস্পতালৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডক লৈ অব্যাহত আছে প্ৰতিবাদ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডক লৈ প্ৰতিবাদত উত্তাল কলকাতা চহৰ দেওবাৰে ইণ্ডিয়ান ডেণ্টেল এছ'চিয়েচনৰ কলকাতা চহৰ শাখাৰ উদ্যোগত আৰ্জিকৰ ধৰ্ষণকাণ্ডৰ আৰু হত্যাৰ বলি হৈ মৃত্যু হোৱা চিকিৎসকৰ ন্যায়ৰ দাবীত প্ৰতিবাদ ওড়িশাৰ গঞ্জাম জিলাৰ ব্ৰহ্মপুত্ৰ ৰেল ষ্টেচনত টাটা নগৰ আৰু পাটনা সংযোগী বন্দে ভাৰত এক্সপ্ৰেছ মুকলি উত্তৰ প্ৰদেশৰ গোৰখপুৰত প্ৰতি দেওবাৰে অনুষ্ঠিত জনতা দৰবাৰ উত্তৰ প্ৰদেশৰ মিৰাটত এটা আৱাসিক অট্টালিকা খহি পৰাত 10 লোকৰ প্ৰাণহানি কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামৰ অনুষ্ঠানত নিৰাপত্তা বেহু ভংগৰ চেষ্টা এজনৰ মুখ্যমন্ত্ৰীগৰাকী মঞ্চত উপস্থিত হোৱাৰ সময়তে এজন লোকে নিৰাপত্তাৰ বেহু ফালি অগ্ৰসৰ হোৱাৰ চেষ্টা চলোৱাৰ সময়তে পৰায়ত্ব কৰে উত্তৰ প্ৰদেশৰ বাৰাণসীত গংগা নদীৰ ভয়ংকৰ জলপৃষ্ঠ বৃদ্ধি হঠাৎ গংগা নদীৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ বাবে বাৰাণসীত সাময়িকভাৱে বন্ধ ৰখা হৈছে নাও সেৱা দিল্লীৰ গীতা কলনীত দুমাহৰ্ষক হত্যাকাণ্ডৰ ঘৰৰ মালিকক গুলীয়াই হত্যা কৰিলে ভাৰাতীয়াই কেৰেলাৰ মালায়ালীসকলে উদযাপন কৰিছে পবিত্ৰ ওনাম উৎসৱ জন সুৰাজ দল ক্ষমতালৈ আহিলে বিহাৰত এঘণ্টাৰ ভিতৰতে নিষিদ্ধ হ'ব খুৰা বেলজিয়ামৰ ৰাজধানী চহৰ ব্ৰুছেলছত অনুষ্ঠিত ডায়মণ্ড লীগৰ ফাইনেলত নীৰজ চোপ্ৰা দ্বিতীয় স্থান দখল ভাৰতীয় আৰু আমেৰিকাৰ সেনাবাহিনীৰ মাজত অনুষ্ঠিত হৈছে ৰাগবী খেল ইজৰাইলত 23 পেলেষ্টাইনীক গ্ৰেপ্তাৰ ইজৰাইলত প্ৰৱেশৰ চেষ্টা চলোৱাৰ সময়তে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে পেলেষ্টাইনী কেইজনক নাইজেৰিয়াত শোকাবহ নাও দুৰ্ঘটনা নাও ডুবি 64জনৰো অধিক লোকৰ মৃত্যু ম্যানমাৰত ইয়াগি নামৰ সাগৰীয় ধুমুহাৰ কবলত পৰি 76জনতকৈ অধিক লোকৰ মৃত্যু মিজোৰামত বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰে চাইটৱাল আৰক্ষীয়ে ৰাজস্থানৰ বুণ্ডিত ভয়ংকৰ পথ দুৰ্ঘটনাত ডাম্পাৰ আৰু তীৰ্থযাত্ৰীৰ বাহনৰ মাজত মুখামুখি সংঘৰ্ষত তিতাতে নিহত 6জন পুণেত এটি 5 বছৰীয়া শিশুক ৰাজপথৰ 4টা-5টা ভতুৱা কুকুৰে আক্ৰমণ কৰে পুণেৰ সমীপৰ চাকান অঞ্চলৰ কাদাচিবাৰী গাঁৱত এই ঘটনা উত্তৰাখণ্ডৰ পিথোৰগড়ত ভয়ংকৰ ভূমিস্খলন পিথোৰগড়ৰ ৰাজপথত খহি পৰিল পাহাৰৰ বৃহৎ অংশ ৰাজস্থানত জল মহোৎসৱৰ আয়োজন যোধপুৰৰ সুখমহল কমপ্লেক্সত জল ঝুলনি একাদশীত আয়োজন কৰা হয় এই জল মহোৎসৱ 29 ছেপ্টেম্বৰত বিৰল পৰিঘটনা সাক্ষী হ'ব বিশ্ববাসী মহাকাশত একেলগে দেখা যাব দুটাকৈ চন্দ্ৰ বিজ্ঞানৰ ভাষাত এষ্টেৰিঅ'ড 2024 PT5 নামেৰে জনাজাত এই উল্কাপিণ্ডটো মালিগাঁও লায়ন্স ক্লাবৰ উদ্যোগত বিনামূলীয়া চকু পৰীক্ষা শিবিৰ মহানগৰীৰ ৰাজপথৰ লগতে খানাপাৰা লখৰা গড়চুক ISBT পল্টন বজাৰ জালুকবাৰীত তীব্ৰ যানজট এডিআৰী পৰীক্ষাৰ সময়ত গুৱাহাটীৰ পৰীক্ষা কেন্দ্ৰত হাহাকাৰ পৰীক্ষা শেষ হোৱাৰ পিছতো পৰীক্ষাৰ্থীৰ বাবে খুলি দিয়া হোৱা নাছিল গেট 45 মিনিট সময় ধৰি আবদ্ধ হৈ থাকিল পৰীক্ষাৰ্থী মূল গেটত তলা ভাঙি ওলাই আহিল ক্ষোভিত পৰীক্ষাৰ্থী বিগত 8 বছৰে সম্পূৰ্ণ নহ'ল কলিয়াবৰত নিৰ্মীয়মান উৰণ সেতু কলিয়াবৰ তিনিআলিৰ মাজেৰে পাৰ হৈ যোৱা ব্যস্ত পথছোৱাত চাৰিআলিযুক্ত ঘাইপথ সম্পূৰ্ণ হ'ল যদিও আজি সম্পূৰ্ণ নহ'ল উৰণ সেতু কলিয়াবৰ চাহ বাগিচা ঢেকীয়াপতীয়াৰ সন্ত্ৰাসৰ মাজতে বনৰীয়া মহৰ সন্ত্ৰাস চৰাইদেউ চাৰিমুঠীয়াত চাহ জনগোষ্ঠী আদিবাসী ৰাইজৰ পবিত্ৰ উৎসৱ কৰম পূজা উদযাপন কৰম পূজাত অঞ্চলটোৰ বহু লোকৰ অংশগ্ৰহণ আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ